Hello viewers, welcome once again back to Cook and Move. Jeneke apnaloke thumbnail to sai gom paise already. Ami aji khichdi eta recipe try korisu aru khichdi karone ami yat loi loisu 200 gram mugu dali loisu ami etu dry roast korilom ami 200 gram mugu dali logot ami 200 gram saul use korim. Saul jikini ami loisu sekini ami joha saul use korim. 200 gram joha saul ase yat 200 gram super fine joha saul ami yat use korisu aru yat jikini ingredient ami use korim sekini bitorot mosola hisebe ami jitu furon dim ketu 5 furon olop dim aru logot olop ada ami grate kori loisu yat apnaloke dekhibole paise ada tu ami grate kori loisu aru logot eta dry chili ase aru green chili duta ase aru logot bay leaves tejpat jitu ketu ami loi loisu ami ekdom normal paddhati aji khichri tu prepare korim aru yat ami narikol বা জিবিলাক অলপ মছলা দিয়া হয় জিৰা গুৰি বা ধনিয়া গুৰি সেইখিনি আমি ইউজ নকৰাকে একদম সিম্পল ওয়েট আমি খিচিৰিটো আজি ৰেডি কৰিম সো গাইজ আমাৰ লগত থাকিব আৰু আমাৰ ভিডিওখন কেনেকুৱা লাগিলে আমাৰ কমেন্ট বক্সত অলপ জনাব লাইক আৰু শেয়াৰ কৰি দিব সো গাইজ ব্লগ কিচেনত গৈ আমি ৰেডি কৰো একদম সিম্পল ওয়েট খিচিৰি আৰু খিচিৰিটো আমি সাৰ্ভ কৰিম আলুৰ দম আমি বনাইছো অলৰেডি আৰু বেঙেনা ভাজি আৰু লগত পাপৰ ভাজি দি আমি আজি খিচিৰিটো সাৰ্ভ কৰিম So আমি অলপ ফ্লেম টু কমাই দি পেলাই আমি এনেকে ড্ৰাই রোস্ট কৰি লৈছো মুগু দালিটো অলপ কন্টিনিউয়াসলি এটো লৰাই থাকিব লাগিব নহলে পুৰি যাব পাৰে আৰু ইয়াত আমি 200 গ্ৰাম মুগু দালি লৈছো 4 জনৰ কাৰণে সাফিসিয়েন্ট হ'ব 200 গ্ৰাম মুগু দালিৰ লগত 250 গ্ৰাম মান আমি চাউল লৈ লম সুপাৰ ফাইন জহা চাউলটো আমি ইউজ কৰিম 250 গ্ৰাম চাউলৰ লগত আমি 200 গ্ৰাম মুগু দালি দিছো ইয়াত 4 জনৰ কাৰণে বা 5 জনৰ কাৰণে এটো কিন্তু সাফিসিয়েন্ট হ'ব এনেকে ড্ৰাই রোস্ট অলপ কৰি লব লাগিব মুকুলু ৰেড দালিটো যেতিয়ালৈকে এটো এটা গোন্ধ ওলাই নাহে কেঁচা ভাৱটো গুছি না যায় তেতিয়ালৈকে এটো অলপ ড্ৰাই অৱস্থাত ফ্ৰাই কৰি লব লাগিব রোস্ট কৰি লব লাগিব আৰু এটো কন্টিনিউয়াসলি লৰাই থাকিব লাগিব আৰু খিচিৰিত আমি এইখিনি ভেজিটেবলস ইউজ কৰিম ইয়াত আছে ক্যারট আছে আৰু লগত আমি গ্ৰীন পিস লৈছো আৰু বিনস লৈছো এইখিনি ভেজিটেবলস আমি খিচিৰিত দিম রোস্ট কৰাৰ পিছত আমি এই মুগু দালি যেটো আছে হেতু আমি ইয়াত দি দিছো গৰম পানীত এটো বয়েল হ'বলৈ দি দিছো কিয়নো এটো অলপ বেছি টাইম লয় দালিটো আৰু চাউলটো অলপ সোনকালে সিজি যায় সো আমি ইয়াত প্ৰথমত দালিটো সিজিবলৈ দি দিছো পানীত আৰু আমি যিখিনি চাউল ইয়াত ইউজ কৰিম সেইখিনি আমি তিয়াই থৈছো ইয়াত আমি চাউলখিনি তিয়াই থৈছো এতিয়া আমি এই ভেজিটেবলস যিখিনি আছিল সেই ভেজিটেবলস খিনি এতিয়া অলপ তেলত দি পেলাই ভাজি লম অলপ লাহেকে ভাজি লম এইখিনি তাৰ পিছত এইখিনি ভেজিটেবলস আমি খিচিৰিত দি দিম সো এতিয়া আমি ইয়াত চাউলখিনিও দি দিছো আৰু হালধি আমি দি দিছো সাফিসিয়েন্ট আমি হালধি দি দিছো সো যেটো কালাৰ আছে খিচিৰি সেইটো কালাৰ একদম পাৰফেক্ট আহিব সো হালধিটো আমি অলপ বেছিকৈ দি দিছো ইয়াত আৰু ইফালে আমি ভেজিটেবলস কিনে ৰেডি কৰি আছো ভেজিটেবলসটো আমাৰ ৰেডি হৈ গৈছে এতিয়া আমি ইয়াত খিচিৰি দি দিম এটো আৰু ভেজিটেবলসটো সিজি থাকিব তাত সো আমাৰ তেলটো গৰম হৈ গৈছে এতিয়া আমি 5 ফোৰণ কিনি ইয়াত দি দিম যেটো বে লিভ আছিলে সেটো আমি দি দিছো ইয়াত তেজপাত আৰু আদাটো আমি দি দিছো এতিয়া অলপ ফ্ৰাই কৰি লম এটো আদা যেটো কেঁচা গোন্ধ আছে সেইটো গুছি যাব এতিয়া আমাৰ খিচিৰিটো অলমোস্ট ৰেডি হৈ গৈছে এতিয়া আমাৰ খিচিৰিটো অলমোস্ট ৰেডি হৈ গৈছে এতিয়া আমি নিমখটো অলপ টেষ্ট কৰি লৈ এটো কমপ্লিট কৰি দিম আৰু গৰম আমি এটো সাৰ্ভ কৰিম খিচিৰিটো সো এনেকে আমাৰ খিচিৰিটো ৰেডি হৈ গৈছে গৰম আছে এতিয়া আমি প্লেটিং কৰিম খিচিৰিটো সো অলপ প্লেটিং কৰি লম আমি ইয়াত বেঙেনা ভাজি লৈছো আৰু আলুৰ দম আছে লগত পাপৰ ফ্ৰাই আছে
আৰু লগত আমি খিচিৰিটো প্লেটিং কৰি লৈছোঁ এইটো